এভৰিৱান আপোনালোকে সীতাহাৰৰ কালেকশ্যন বিচাৰি আছিলে আজি সেইকাৰণে অকমান সীতাহাৰৰ কালেকশ্যন দেখুৱাম আৰু যেখিনি দেখুৱাম কপৰ প্ৰিমিয়াম কোৱালিটি থকা খুব ধুনীয়া কালেকশ্যন থাকিব একদম ৰিয়েল গোল্ডৰ নিচিনা লাগিব গোটেইখিনি কালেকশ্যন আপোনালোকক এফালৰ পৰা দেখুৱাই দিম সকলোবোৰৰ লগত ইয়াৰিংছ থাকিব ডিজাইনবোৰ আপোনালোকক এফালৰ পৰা দেখুৱাই দিছোঁ যিটোৱে ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আৰু ধুনীয়া এটা ভেলভেট বক্সৰ সৈতে থাকিব গিফ্ট কৰিব সুবিধা হ'ব প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ ব্ৰাইডৰ কাৰণে বিৰাটেই বেছি ভাল হ'ব কাৰণ ব্ৰাইড বুলি ক'লে অকণমান হেভি আৰু ডাঙৰ চাইজৰ সীতাহাৰ পিন্ধিলে চকুত লাগে সীতাহাৰ যিটো সকলোৱে পিন্ধিব কিন্তু ব্ৰাইডগৰাকীৰ ডাল অকণমান ডাঙৰ হ'লে ভাল লাগে ডিজাইনটো মই দেখুৱাইছোঁ ওপৰৰ পৰা তললৈ লং হ'ব আৰু খুব ধুনীয়া এটা একদম ৰিয়েল গোল্ডৰ নিচিনা লগা কালেকশ্যন হয় ডিজাইনটো মই এইটো দেখুৱাইছোঁ ওপৰৰ চেইনৰ ডিজাইনটো দেখিলেই লকেটৰ ডিজাইনটো এইটো থাকিব আৰু ডাঙৰ চাইজত থাকিব যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ লগত ইয়াৰিংছ থাকিব এইযোৰ আহিব ইয়াৰিংছ যদি আপোনালোকৰ এই ডিজাইনটো ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু বেক সাইডে চেইনো আছে আপোনালোকে আৰু লংকৈ পিন্ধিব বিচাৰ কৰিলে পিন্ধিব পাৰিব যিসকলে সীতাহাৰ চাব বিচাৰিছিলে আপোনালোকে বুকিংসমূহ কৰি ল'ব পাৰিব নেক্সট ডিজাইনটো দেখুৱাইছোঁ এইটো এটা খুব মৰম লগা হয় যিসকলে অলপ চিম্পল পিন্ধি ভাল পায় তেওঁলোকৰ কাৰণে এইটো হ'ব বেক সাইডে চেইন আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে আৰু এইটো ডিজাইনৰ ইয়াৰিংছ থাকিব ইয়াৰিংছৰ এইযোৰ দেখুৱাই দিলোঁ আপোনালোকক আৰু লকেটৰ ডিজাইন একদম ওচৰৰ পৰা দেখুৱাইছোঁ যাতে আপোনালোকে বুজি পায় এইটো হৈছে ডিজাইনটো যদি ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এইখিনি প্ৰডাক্ট 999ৰ পৰা ষ্টাৰ্টিং হ'ব কইনাই পিন্ধিব পৰা আৰু এটা ডাঙৰ সীতাহাৰ দেখুৱাইছোঁ ডাঙৰ লকেটত দেখিছেনে বহুতেই বেছি ধুনীয়া হয় আৰু যিখিনি চেইন থাকিব ডাঙৰ সাইজত আছে কাৰণ কইনাই পিন্ধিব বিচাৰিলে এনেকুৱা ডাঙৰত পিন্ধিব বিচাৰে যিহেতু বহুতেই বেছি ধুনীয়া হয় ইয়াৰিংছ থাকিব এইযোৰ ইয়াৰিংছৰ ডিজাইনটো থাকিব এইটো ডিজাইনটো বহুতেই বেছি মৰম লগা যদি আপোনালোকে এইটো পিন্ধিব বিচাৰিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব খুব সুন্দৰ এটা কালেকশ্যন হয় ব্ৰাইডৰ কাৰণে বহুতেই বেছি ভাল হ'ব নেক্সট ডিজাইনটো চাওক চিম্পলত এইটো এটা খুব মৰম লগা হয় ডিজাইনটো বহুত বেছি ধুনীয়া হয় একদম ৰিয়েল গোল্ডৰ নিচিনা লগা হ'ব ডিজাইনটো চাওক ওপৰৰ ডিজাইনখিনিও চাই লওক যিহেতু এইবোৰ গোল্ডৰ ডিজাইন হয় গোল্ডত খুব বেছি পিন্ধে বৰ্তমান যুগত যিহেতু গোল্ড ইমান কষ্টলি হৈ পৰিছে তেনে ক্ষেত্ৰত এইবোৰ কালেকশ্যন আপোনালোকে পিন্ধিব পাৰে খুবেই বেছি ধুনীয়া ইয়াৰিংছ থাকিব এইটোৰ লগত যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ 999ত ল'ব পাৰিব নেক্সট ডিজাইনটো দেখুৱাইছোঁ এইটো খুব মৰম লগা চিম্পল যিসকলে ভাল পায় তেওঁলোকৰ কাৰণে এইখিনি কালেকশ্যন বিৰাটেই বেছি ভাল হ'ব আপোনালোকক গোটেইখিনি কালেকশ্যন যদি ভালদৰে দেখা পায় তাৰ কাৰণে মই ওচৰৰ পৰা দেখুৱাইছোঁ চেইন থাকিব আৰু ওপৰৰ ডিজাইনটো থাকিব এইটো ডিজাইনবোৰ এনেকুৱা ধৰণৰ থাকিব ইয়াৰিংছ থাকিব ইয়াৰ লগত যিযোৰ ইয়াৰিংছ আছে দেখুৱাই দিছোঁ ইয়াৰিংছ আহিব এইযোৰ আপোনালোকৰ এই ছেটটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব নেক্সট কালেকশ্যনটো দেখুৱাইছোঁ এইটো এটা ব্ৰাইডেল কালেকশ্যনে হয় খুবেই ধুনীয়া ব্ৰাইড হিচাপে যদি এনেকুৱা হেভি পিন্ধিব বিচাৰিছে আপোনালোকে বুক কৰি ল'ব আৰু বৰ্তমান যিহেতু আপোনালোকে অফাৰ প্ৰাইজতো পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এইবোৰ সকলো গ'ল্ড ফৰ্মিং কালেকশ্যন খুব বেছি ধুনীয়া পিন্ধিলেতো একদম ৰিয়েল গ'ল্ডত পিন্ধা যেন লাগিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব এইযোৰ থাকিব ইয়াৰিংছ থাকিব এইযোৰ খুব ধুনীয়া এটা কালেকশ্যন আৰু লকেটটো যিহেতু দেখা পাইছে ডাঙৰ চাইজৰ লকেটত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব খুব সুন্দৰ এটা ডিজাইন হয় পিন্ধিম বুলি ভাবিলে পটাপট বুক কৰি লৈ ল'ব আৰু এটা ডিজাইন দেখুৱাইছোঁ খুব মৰম লগা এই ডিজাইনটো দেখিছেনে বিৰাট ধুনীয়া কালেকশ্যন হয় চেইনডাল থাকিব এইটো যিহেতু ইয়াতকৈ লংকৈ পিন্ধিম বুলি ভাবিলে লংকৈও পিন্ধিব পাৰিব আৰু এইটোৰ প্ৰাইচ 999 হয় আজি ভিডিঅ'টো চাই যিসকলে বুক কৰিব তেখেতসকলক অফাৰ এটা দিছোঁ এইটো আপোনালোকে 50 rupees এটা কমত পাব 900ত ল'ব পাৰিব আৰু ইয়াৰিংছ থাকিব এইযোৰ সোনকালে বুক কৰি ল'ব যিহেতু 900ত দিছোঁ যিহেতু ইয়াতো অফাৰ মূল্যত চবেই ল'ব বিচাৰিব কিন্তু ইয়াৰে মূল্য মাত্ৰ 5 পিচহে এভেইলেবল আছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব ডিজাইনটো দেখুৱাইছোঁ খুব ধুনীয়া এৰাপাতৰ ডিজাইনত বনোৱা গৈছে এইটো যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ লগত ইয়াৰিংছো আছে ইয়াৰিংটো দেখুৱাই দিছোঁ আৰু লংকৈ পিন্ধিবৰ কাৰণে যিহেতু চেইনো দিয়া গৈছে এয়া আহিব এই ছেটটোৰ লগত ইয়াৰিংছো যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এইটো 999ত ল'ব পাৰিব নেক্সট আৰু এডাল কইনাৰ বাবে দেখুৱাইছোঁ এডালো ডাঙৰ চাইজতে আছে আৰু বৰ ধুনীয়া হয় কইনাই বিশেষকৈ পিন্ধিলে একদম চকুত লগা হ'ব বহুত বেছি ধুনীয়া এনেকৈ চেইন আছে বেক চাইডে যিমান ইচ্ছা লংকৈ পিন্ধিব ইচ্ছা কৰিলে পিন্ধিব পাৰিব ইয়াৰিংছ থাকিব এইযোৰ ইয়াৰ লগত ইয়াৰিংছো থাকিব যিহেতু যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব খুব সুন্দৰ কালেকশ্যন কইনাৰ বাবে এটা পাৰফেক্ট ডিজাইন হয় নেক্সট ডিজাইনটো চাওক এইটো এটা খুব মৰম লগা ডিজাইন আহিছে একদম চাব লগা নেক্সট ডিজাইনটো চাওক খুব বেছি এটা মৰম লগা ডিজাইন হয়
এইটো আপোনালোকে ব্ৰাইড হিচাপেও পিন্ধিব পাৰিব, নৰ্মেলিও পিন্ধিব পৰা বিৰাটেই ধুনীয়া কালেকশ্যন হয়। ইয়াৰিংছ থাকিব এইযোৰ আহিব ইয়াৰে ইয়াৰিংযোৰ। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। খুব সুন্দৰ এটা ডিজাইন হয়, স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। আৰু ইয়াৰিংযোৰ যে বহুত বেছি মৰম লগা দিছে, ইয়াৰিংযোৰো বহুত ধুনীয়া হয়। ইয়াৰ কাৰণে আৰু এটা খুব ধুনীয়া আৰু ডাঙৰ ডিজাইন দেখুৱাইছোঁ। দেখিছে ইমান বেছি ধুনীয়া এটা ডিজাইন হয় আৰু ইয়াৰ ডিজাইনটো যে মোৰ বহুত বেছি ভাল লাগিছে। ব্ৰাইড হিচাপে যদি অকণমান ইউনিক সীতাহাৰ এডাল পিন্ধিব বিচাৰিছে তেতিয়াহ'লে এইডাল পিন্ধিব পাৰে। এডাল অকণমান ইউনিক হয় বাকী কেইডালতকৈ। যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। এয়া বেক চাইডে চেইন আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। ইয়াৰ লগত ইয়াৰিংছো আছে। ইয়াৰিংযোৰ আপোনালোকক দেখুৱাই দিছোঁ। এইযোৰ হ'ব ইয়াৰিংযোৰ। এইযোৰ আহিব ইয়াৰিংযোৰ খুব মৰম লগা আৰু ইউনিক আহিছে। যদি ভাল লাগিছে আপোনালোকৰ এই ছেটটো স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। খুব সুন্দৰ ডিজাইন হয়।